तेरा ख्याल माए तेरी चूनरिया लहराए जीना जीना रे गुला गुला माए तेरी चूनरिया लहराए रंग तेरी रीत का रंग तेरी प्रीत का रंग तेरी जीत का लाई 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 रंग तेरी रीत का रंग तेरी नमस्कार সকলকে মই কল্যাণী আকো আজি দিশাংমুখত দিশাংমুখ ফেস্টিভেল আহিলো আপোনালোকক মই কথা এটা কৈ দিও আজি পবনদীপ আহিব তো পবনদীপৰ প্ৰগ্ৰাম চাম গাইজ বাহিৰত ইমান ঠাণ্ডা সেইকাৰণে গাড়ীৰ ভিতৰতে বহি আছো বহুত ঠাণ্ডা গাইজ এইফালে কিবা এটা খেল হৈ আছে আপোনালোকক মই দেখাওঁ কি হৈ আছে ললক কাম মে ন বতে আদান বতে আন ন তাব তাব গুমন্ত ন লগল লগল গুমন্ত লাম নাগ দে কোন আং গিরিঙা সব গুট কাবাডী খেল চালো আৰু সেইফালে কাবাডী খেল হৈ আছিলে অ এফালে এতিয়া কাপোৰ চাম আৰু আপোনালোককো দেখুৱাম কাই গান হেল্ল' গাইজ এতিয়া আমি প্ৰগ্ৰেম চাব গৈ আছোঁ পৱনদীপ আহিলে চাগে আৰু এইফালে চাওক আমাৰ হ্যালো গাইজ এতিয়া আমি সোমালো আৰু টিকেট চিকেট কাটি মেলি তো পৱনদীপৰ প্ৰগ্ৰাম চাম হয় নে বেৰ চাবি নাই অঁ বেৰ একদম ল'ৰা ছোৱালী চাইছে আৰু হয় নাই নাই চোৱা দেই অকল ল'ৰা ছোৱালীৰ কথাই নাই এইফালে অকণমান এইফালে আছোন আমাৰ ইয়াত কমল ভাই দিবি যাবে ন কামিন কৰি দিবা আহি যাবে লাষ্ট কৰে বোলে দেই গাইজ আৰু জানমণিহঁতেও আমাৰ গাঁৱৰ ছোৱালী ঢেৰ আহিছে আপোনালোকক মই দেখাই আছোঁ জিনাও আহিছে জানমণি সুনীতা চব কবিতা সংগীতা মধুস্মিতা অঁ আমি তাক ফটো মাৰিম দেই কমল অলো মনে মনে কাজ
হ্যালো গাইজ, এতিয়া আমি পৰুৱা পাওঁ খাইছোঁ আৰু খাম। এতিয়া খাই দিছোঁ, পুৰা মিঠা হয়, বহুত ধুনীয়া টেষ্টি। এয়া চাওক গাইজ, পৰুৱা পাওঁ আৰু এইটো কি হয়, আৰু এয়া আমাৰ দাদা, ভাইটি দাদা, ৰাইচিং ব্ৰো আৰু আলিচন দাদা, আৰু আমাৰ চান্নে, আৰু এইফালে প্ৰেৰণা, আমি আপক খাই আছো। কি এইফালে মোৰ কি হেল্ল' গাইজ, পৱনদ্বীপ প্ৰগ্ৰেম কৰি আছে আৰু আমি ঘূৰি ফুৰি আছোঁ। আপং খাইছিলোঁ, মোৰো আপং, আমাৰ ভাইটি দাদাহঁতেও লগ পালোঁ, আৰু আপোনালোকক দেখুৱালোৱে নহয়। আৰু এতিয়া আমি পৱন দ্বীপৰ প্ৰগ্ৰেম চাম, হয়নে বাৰু? হয়, যাবি না? কম যুঁজৰা যাওঁ। Oh,
আমিও যাওঁগে ঘৰলে 200 টকা এনেই গল এনেই গল ইমান হনকালে গলো হয় না বাৰু দুবো আমাৰ সংগীতা 3 ঘণ্টা মানে এফালে গৈ আছে গার্লস ভলান্টিয়ার্স আমি মঞ্চত বিচাৰিছো অনিয়ত কমি এনেকে পাৰ হ'ম আমি এই যে পাৰ হ'তা এফেটৰ লগত আমি ভলান্টিয়ার্স কেজমান আমি মঞ্চত বিচাৰিছো गाहरी मांग एक प्लेट दी लगे नहीं चलेगा ए कृष्ण 200 टकार एने एने टिकट काटिल कृष्ण भगवान 200 टकार म दुई प्लेट मांग पालो एते आरो बे ए पुता आपने पुरे खय आदिन ने हां मय ना खाओ हैप्पी बर्थडे टू यू हैप्पी बर्थडे सबके हैप्पी बर्थडे दिए जान मने আমাৰ ছোৱালী কেজনে কি খাব মিক্সাৰ মিট্টাল খাব মিট্টাল হেলো গাইজ মিৰ্চি তো চাওক না ইমান ডাঙৰ ডাঙৰ ন ইমান ডাঙৰ ডাঙৰ মিৰ্চি যে ৰঙা ৰঙা একটা ইমান ডাঙৰ মিৰ্চি আমি আগতে নাই দেখা ন গেনে তো একটা লুনে তো একটা ও জেগেট তো একটা আদা তো চাওকচোন ও দাদা নাৰিকলো দিব নি মিক্সাৰ লগতে জিনা বাইদেউ তই বোলে হেৰি পৱনদীপৰ লগত ফটো মাৰিবলৈ নাপালি হয় নে সুনিতা বাইদেউ কেনেকুৱা লাগিছে মজা আমাৰ এইফালে পৰোৱা পং খালে নহয় গাইজ দেখিছে নাই।